নমস্কাৰ, মই মুজিতৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটি হৈছে ৰিপুণ বৰাৰ পদত্যাগ পত্ৰ গ্ৰহণ নকৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। অধ্যক্ষ হিচাপে কাম কৰাৰ নিৰ্দেশ জিতেন্দ্ৰ সিঙৰ। ৰিপুণ বৰাৰ পদত্যাগ পত্ৰ গ্ৰহণ নকৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে। অধ্যক্ষ হিচাপে কাম কৰাৰ নিৰ্দেশ জিতেন্দ্ৰ সিঙৰ। নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতেই পৰাজয় বৰণ কৰাত অসম প্ৰদেশ কংগ্ৰেছ কমিটি তথা সভাপতি পদৰ পৰা পদত্যাগ কৰিছিল ৰিপুণ বৰাই। পিছে আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে সংবাদমেল আয়োজন কৰি এইবাৰ নিৰ্বাচনত পৰাজয় বৰণ কৰাৰ কাৰণ সদৰি কৰাৰ লগতে ৰিপুণ বৰাই দলটোৰ সভাপতি পদত থকাৰ বাবে আহ্বান জনায়। পৰাজয়ৰ কাৰণ হিচাপে সংবাদমেলত সদৰি কৰে যে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ বাবেই বহু ভোট ভাগ হৈ যায়। কেওটা দলৰে প্ৰধান উদ্দেশ্য বিজেপিৰ পৰাজয় হিচাপে লোৱাত ৰাইজেও কিছু দমজাত পৰে। কাক ভোট দিব সেয়ে ভোট বিভাজনৰ সৃষ্টি হয়। 10খনতকৈ অধিক আসন নতুনকৈ গঠিত হোৱা দল দুটাৰ বাবেই হেৰুৱাব লগা হয় কংগ্ৰেছে, যাৰ বাবে এই পৰাজয়। আজি জিতেন্দ্ৰ সিঙৰ উপস্থিতিত হোটেল গেটৱে গ্ৰেণ্ডত অনুষ্ঠিত হোৱা এই সভাত কংগ্ৰেছৰ নিৰ্বাচিত বিধায়কসকলৰ সৈতেও গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। বিৰোধী দলপতি নিৰ্বাচিত কৰাৰ সম্ভাৱনা এই বৈঠকত। বৰাক উপত্যকাৰ পৰা বিৰোধী দলপতি বিচাৰিব কংগ্ৰেছৰ বৰাক উপত্যকাৰ একাংশ বিধায়কে। বিৰোধী দলপতি নিৰ্বাচিত কৰাৰ ৰাজনীতি আৰম্ভ কৰিছে কংগ্ৰেছে। চৰ্চাত দেৱব্ৰত শইকীয়া, ৰূপজ্যোতি কুৰ্মী, ৰকিবুল হুছেইন, কমলাক্ষ দে পুৰকায়স্থৰ নাম। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে অখিল গগৈৰ চিঠি। অখিল গগৈয়ে চিঠিৰ জৰিয়তে শিৱসাগৰবাসীলৈ ধন্যবাদ জনালে, লগতে নতুন চৰকাৰলৈ দাবী। বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে অখিল গগৈয়ে চিঠিৰ জৰিয়তে শিৱসাগৰবাসীক ধন্যবাদ জনায়, লগতে নতুন চৰকাৰলৈ দাবী উত্থাপন কৰে। 2 মে তাৰিখে ঘোষণা হোৱা অসম বিধানসভা নিৰ্বাচনৰ ফলাফলৰ পিছতেই শিৱসাগৰৰ পৰা জয়যুক্ত হোৱা ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে 3 মে তাৰিখে চিঠিৰ জৰিয়তে ধন্যবাদ জ্ঞাপন কৰে সমূহ শিৱসাগৰবাসী ৰাইজক। লগতে নতুন চৰকাৰকো দাবী জনায় অখিল গগৈয়ে। চিঠিত প্ৰকাশ কৰা অনুসৰি অখিল গগৈয়ে কয় যে অসমৰ সকলো ৰাইজে বিনামূলীয়াকৈ কৰোনাৰ ভেকচিন পাব লাগে। অহা 3 মাহৰ ভিতৰতেই ৰাজ্যৰ 3,30 লাখ জনতাক কৰোনাৰ ভেকচিন প্ৰদানৰ বাবে অনুৰোধ আহ্বান তথা দাবী জনায় অখিল গগৈয়ে। শিৱসাগৰৰ নৱনিৰ্বাচিত বিধায়কগৰাকীয়ে কয় যে বিনামূলীয়াকৈ কৰোনাৰ ভেকচিন দিয়াই হৈছে নতুন চৰকাৰৰ সকলোতকৈ প্ৰধান তথা প্ৰথম কাম। লগতে ইয়াৰ প্ৰতিৰোধ কৰাটো অন্যতম কাম বুলি অভিহিত কৰে। বিধায়ক হিচাপে অখিল গগৈয়েও হেনো প্ৰথম এই কামেই কৰাৰ চেষ্টা কৰিব, লগতে ইয়াৰ বিৰুদ্ধে মাত মাতিও যাব যেতিয়ালৈকে চৰকাৰে ইয়াক সফল কৰি তোলাৰ বাবে কাম নকৰে। আনহাতে এই বিজয়ৰ বাবে সমূহ শিৱসাগৰ তথা অসমবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰে, যিসকলে এই জয়ৰ বাবে নিজৰ পকেটৰ ধন খৰচ কৰি নিস্বাৰ্থভাৱে প্ৰচাৰৰ কাম কৰিলে। সকলোকে চিঠিৰ জৰিয়তেই অশেষ ধন্যবাদ জ্ঞাপন কৰে অখিল গগৈয়ে। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে অসমত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাই আছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ 4,000ৰো অধিক লোক আক্ৰান্ত হৈছে মহামাৰী COVID-19ত। অসমত নতুনকৈ 4,489 জন লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। ৰাজ্যত সোমবাৰৰ দিনটোত 55,939 জন লোকক কোভিড টেষ্ট কৰা হয়, আৰু ইয়াৰে ভিতৰত এই লোককেইজন অৰ্থাৎ 4,489 জন লোকৰ দেহত COVID-19 পজিটিভ ধৰা পৰে। ইফালে ৰাজ্যত সোমবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈ 29 জন লোকৰ মৃত্যু হয়। ৰাজ্যত বৰ্তমান আৰোগ্য হোৱা লোকৰ হাৰ 88.91%। বন্ধুসকল, তাৰ পিছৰ খবৰটি হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। আগন্তুক 4 দিনলৈকে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ লগতে বতাহ ধুমুহা হোৱাৰ সম্ভাৱনা। ৰুষ্ট প্ৰকৃতি। আগন্তুক 4 দিনলৈকে ৰাজ্যত বতাহ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে মঙলবাৰৰ পৰা শনিবাৰ পৰ্যন্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত কম বেছি পৰিমাণে বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আনকি ঠায়ে ঠায়ে বতাহ ধুমুহা অহাৰ আগজাননী দিছে। বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা মতে উৰিষ্যাৰ সাগৰীয় উপকূলত সৃষ্ট নিম্নচাপ আৰু বতৰৰ কেতবোৰ প্ৰাকৃতিক পৰিঘটনাৰ বাবে বিহাৰৰ আকাশীৰ আৰু হিমালয়ৰ পাদদেশত সাগৰ পৃষ্ঠৰ পৰা মাত্ৰ 900 মিটাৰৰ পৰা 1.5 কিলোমিটাৰ ওপৰেৰে বতাহ বলি আছে,
আৰু এই বতাহ মে'ৰ প্ৰথম সপ্তাহতে অসমসহ উত্তৰ পূবত প্ৰৱেশ কৰাৰ সম্ভাৱনা আছে। গতিকে ইয়াৰ ফলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ঘণ্টাত 40ৰ পৰা 60 কিলোমিটাৰ বেগত বতাহ ধুমুহা হোৱাৰ সম্ভাৱনা আছে। কেৱল অসমতে নহয়, মেঘালয়, নাগালেণ্ড আৰু অৰুণাচল প্ৰদেশৰ ঠাই বিশেষে বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে। আনহাতে আগন্তুক 4 দিনত তাপমাত্ৰা স্বাভাৱিকতকৈ কিছু কম হোৱাৰ সম্ভাৱনাৰ কথা জনাইছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে ভাৰতক যুদ্ধকালীন ক্ষিপ্ৰতাৰে চিকিৎসালয় নিৰ্মাণৰ বাবে আহ্বান জনালে মাৰ্কিন চিকিৎসা বিশেষজ্ঞই। কোভিড-19 সংক্ৰমণ ৰোধ কৰিবলৈ ভাৰতত কেইসপ্তাহমানৰ বাবে লকডাউন বলবৎ হোৱা উচিত। এই মন্তব্য প্ৰদান কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বিডেন প্ৰশাসনৰ শীৰ্ষ চিকিৎসা উপদেষ্টা তথা মহামাৰী বিশেষজ্ঞ এণ্টনি ফৌচিয়ে। শুকুৰবাৰে তেওঁ কয় যে লকডাউন বলবৎ নকৰিলে বৃহৎ ক্ষতিৰ সন্মুখীন হ'ব ভাৰত। ভাৰতৰ কোভিড সংক্ৰমণক লৈ গভীৰ উদ্বেগ প্ৰকাশ কৰিছে বিডেন প্ৰশাসনে। বিডেন প্ৰশাসনে কয় যে সংক্ৰমণৰ দ্বিতীয় ঢৌ এতিয়াও ভাৰতত শীৰ্ষবিন্দুত উপনীত হোৱা নাই। শীৰ্ষবিন্দুত উপনীত হ'লে আৰু ভয়াৱহ অৱস্থাৰ সন্মুখীন হ'ব দেশখন। ইণ্ডিয়ান এক্সপ্ৰেছ কাকতৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত কোভিডৰ দ্বিতীয় ঢৌৰ পূৰ্বে ভাৰত চৰকাৰে কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজত জয়ী হোৱা বুলি ঘোষণা কৰা কাৰ্যক সমালোচনা কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰই। তেওঁ কয় যে ইয়াৰ দ্বাৰা ভাৰত চৰকাৰৰ অপৰিপক্কতা সূচায়। তদুপৰি কোভিড পৰিস্থিতিক এখন যুদ্ধৰ সৈতে তুলনা কৰি ইয়াৰ সৈতে মোকাবিলা কৰিবলৈ ভাৰতত পৰ্যাপ্ত পৰিমাণৰ চিকিৎসালয় স্থাপনৰ পৰামৰ্শ দিয়ে মহামাৰী বিশেষজ্ঞজনে। ভাৰতৰ মোদী চৰকাৰক যুদ্ধকালীন ক্ষিপ্ৰতাৰে চিকিৎসালয় নিৰ্মাণৰ আহ্বান কৰে তেওঁ। এই ক্ষেত্ৰত তেওঁ যোৱা বৰ্ষত কোভিড সংক্ৰমণ ৰোধ কৰিবৰ বাবে চীনে লোৱা ব্যৱস্থা সম্পৰ্কে উদাহৰণ দাঙি ধৰে। তেওঁ কয় যে ভাৰতেও চীনৰ দৰে ব্যৱস্থা লোৱা উচিত। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে পুনৰ ভূমিকম্পই জোকাৰি গ'ল সমগ্ৰ অসম। ৰাজ্যত পুনৰ মৃদু ভূমিকম্পৰ জোকাৰণি। সোমবাৰে সন্ধিয়া 6:16 অহা ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল শোণিতপুৰ জিলা। ভূমিকম্পটোৰ প্ৰাবল্য আছিল ৰিখটাৰ স্কেলত 4.2। সমতলৰ পৰা 20.6 কিলোমিটাৰ গভীৰতাত অনুভূত হয় এই ভূমিকম্পটো। এনেদৰে সঘনাই ভূমিকম্প অহাত এতিয়া ৰাইজৰ মাজত তীব্ৰ আতংকই বিৰাজ কৰিছে। বন্ধুসকল, তাৰ পিছৰ খবৰটিয়ে হৈছে কোন হ'ব অসমৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী। দলে নিবিচাৰাৰ পাছতো কি এই প্ৰসংগক লৈ পানী খোলা কৰা হৈছে। সদ্য ঘোষিত বিধানসভাৰ নিৰ্বাচনত বিজেপি মিত্ৰজোঁটে 75 কোণ আসন লাভ কৰি পুনৰ চৰকাৰ গঠনৰ বাবে আগবঢ়াৰ সময়তে বিজেপি দলত নতুন এক কৃত্ৰিম বিতৰ্কই পানী খোলা কৰা দেখা গৈছে। বিগত 5 বছৰ ধৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপি মিত্ৰজোঁট চৰকাৰে তেওঁলোকৰ কাৰ্যকাল সম্পন্ন কৰাৰ লগতে এইবাৰ বিধানসভা নিৰ্বাচনতো চৰকাৰ গঠনৰ বাবে সংখ্যাগৰিষ্ঠতা লাভ কৰিছে। ইপিনে বিজেপি মিত্ৰজোঁটৰ নিৰ্বাচনী প্ৰচাৰত মুখ্য সেনাপতিৰ ভূমিকা গ্ৰহণ কৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজকে মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰাৰ বাবে এক প্ৰচেষ্টা চলোৱা দেখা গৈছে। এই ক্ষেত্ৰত তেওঁৰ একাংশ সাংঘপাংগক সাৰথি কৰি মুখ্যমন্ত্ৰী পদবীৰ বাবে অভিযান অব্যাহত ৰখা দেখা গৈছে। আনকি একাংশ সংবাদ মাধ্যমেও বিষয়টোক লৈ চৰ্চা আৰম্ভ কৰি দিছে। এই গোটেই পৰিক্ৰমাটোৱে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ শেষৰটো কাৰ্যকালৰ সময়ছোৱালৈ মনত পেলাই দিয়ে। এতিয়া প্ৰশ্নটো হৈছে যে বিজেপি নেতৃত্বই অসমত মুখ্যমন্ত্ৰী সলনি হোৱাটো বিচাৰিছে নেকি? যদি বিচৰা নাই, তেতিয়াহ'লে একাংশই কিয় এনেদৰে দলৰ মাজত বিভাজনৰ সৃষ্টি কৰিব বিচাৰিছে? স্বাভাৱিকতে বিজেপি এটা অতি সুসংগঠিত দল আৰু ইয়াৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ কেতিয়াও কোনো ন্যস্ত স্বাৰ্থৰ হেঁচাত পৰি লোৱা নহয়। বিজেপিত বিচাৰিলে কিবা পোৱা নাযায়, নিবিচাৰিলেও দলে বিচাৰিলে দায়িত্ব দিয়া হয়। বিজেপি দলৰ প্ৰতি অতি দায়বদ্ধ এক সূত্ৰই জানিবলৈ দিয়া মতে দলত মুখ্যমন্ত্ৰী পদক লৈ কোনো অসন্তুষ্টি নাই। এই মুহূৰ্তত অসমৰ বিভিন্ন জাতি জনগোষ্ঠী তথা দলৰ একান্ত দায়বদ্ধ কৰ্মীসকলৰ বাবে আটাইতকৈ গ্ৰহণযোগ্য ব্যক্তিগৰাকী হৈছে সৰ্বানন্দ সোণোৱাল। দলৰ এই বিশেষ সূত্ৰটোৱে লগতে জানিবলৈ দিয়ে যে সোণোৱালে অতীততো কেতিয়াও মুখ্যমন্ত্ৰী হোৱাৰ বাবে নিজৰ বাসনাৰ কথা ব্যক্ত কৰা নাছিল, বৰঞ্চ দলেহে তেওঁক মুখ্যমন্ত্ৰী পদৰ উপযুক্ত ব্যক্তি হিচাপে আনিছিল। সোণোৱালে কোনোদিনে ক্ষমতাৰ বাবে বিজেপিৰ শীৰ্ষ নেতৃত্বক নিজৰ দক্ষতাৰ প্ৰমাণ দাঙি ধৰিবলৈ চেষ্টা কৰা নাই। দৰাচলতে বিজেপিত এনে কেইবাটাও পৰ্যবেক্ষকৰ তৰফ আছে যিয়ে নেতাসকলৰ কাম কাজ তথা গতিবিধিৰ ওপৰত নজৰ ৰাখে। শেহতীয়াভাৱে মুখ্যমন্ত্ৰী পদৰ বাবে অভিলাষী নেতাগৰাকীয়ে দলৰ বাহিৰে ভিতৰে এটা পৰিৱেশৰ সৃষ্টি কৰি আহিছে যে একমাত্ৰ তেওঁহে এই পদৰ বাবে যোগ্য আৰু তেওঁহে বিজেপিক অসমত প্ৰতিষ্ঠা কৰিছে। ইয়াৰ বিপৰীতে দলৰ একনিষ্ঠ আৰু প্ৰভাৱশালী সূত্ৰই জানিবলৈ দিয়ে যে বিজেপি কোনো ব্যক্তিৰ উচ্চাকাংক্ষা পূৰণৰ মঞ্চ নহয়। বিজেপিত প্ৰচাৰ আৰু প্ৰদৰ্শনকামী মনোভাৱেৰে নিজৰ ব্যক্তিগত অভিঞ্চা পূৰণ কৰা সম্ভৱ নহয়।
যিসকলে কৃত্ৰিম বিতৰ্কৰ সৃষ্টি কৰি পানী ঘোলা কৰাৰ চেষ্টা চলাইছে তেওঁলোকে বৰ্তমান উপভোগ কৰি থকা মৰ্যাদা হেৰুৱাব পাৰে। দলৰ আভ্যন্তৰীণ এক সূত্ৰই জানিবলৈ দিয়া মতে এইবাৰৰ নিৰ্বাচনত দলীয়ভাৱে বিজেপিৰ প্ৰদৰ্শনত কিছু অসন্তুষ্টিৰ কাৰণ আছে। আনকি পূৰ্বৰ তুলনাত এইবাৰ বিজেপিয়ে লাভ কৰা ভোটৰ হাৰ হ্ৰাস পাইছে। তদুপৰি নিজকে প্ৰভাৱশালী তথা দক্ষ নেতা বুলি পৰিচয় দিব খোজা নেতাৰ কিছুমান অবাঞ্ছিত মন্তব্যই দলক হলঠেকত পেলোৱাৰ লগতে যথেষ্ট ক্ষতিও কৰিছে। দলৰ এই বিশ্বস্ত সূত্ৰটি স্পষ্টভাৱে কয় যে বিজেপিত কাৰোবাৰ উচ্চাকাংক্ষা পূৰণৰ বাবে সৃষ্টি কৰিব খোজা কৃত্ৰিম বিসম্বাদ তেওঁলোকৰ বাবে বুমেৰাং হৈ পৰিব পাৰে। তেওঁলোকৰ মতে অসমৰ বৰ্তমান পৰিস্থিতি আৰু পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰী কেন্দ্ৰিক বিতৰ্ক এক অলিক স্বপ্ন নামান্তৰহে মাথো। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে সেনাৰ বিৰুদ্ধে যুঁজিবলৈ সন্মিলিত গোট গঠন কৰিব ম্যানমাৰৰ বিদ্ৰোহী সংগঠনসমূহে। ৰক্তাক্ত ম্যানমাৰলৈ আজিও উভতি অহা নাই শান্তি। প্ৰায় প্ৰতিদিনে দেশখনৰ সামৰিক সাহসে হত্যা কৰি গৈছে ইজনৰ পিছত সিজনকৈ লোকক। নিৰস্ত্ৰ প্ৰতিবাদকাৰীৰ বিৰুদ্ধে জিংগাসহ আক্ৰমণ সংঘটিত কৰা ম্যানমাৰ সেনাৰ বিৰুদ্ধে এইবাৰ সহস্ৰ প্ৰতিৰোধ গঢ়ি তোলাৰ বাবে সাজু হৈছে দেশখনৰ কেইবাটাও বিদ্ৰোহী সংগঠন। সেইমৰ্মে বহুকেইটা বিদ্ৰোহী সংগঠনে সেনাক উৎখাত কৰাৰ বাবে সন্মিলিতভাৱে যুঁজ দিয়াৰ সংকল্প লৈছে। ইতিমধ্যে দেশখনৰ বহু ঠাইত ম্যানমাৰৰ সেনাৰ বিৰুদ্ধে বিদ্ৰোহী সংগঠনে ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিছে। দেওবাৰে ম্যানমাৰৰ বিদ্ৰোহী সংগঠন কাৰেণ্ট নেশ্যনেল ইউনিয়নৰ সকলো বিদ্ৰোহী সংগঠনকে একত্ৰিত হৈ সেনাৰ বিৰুদ্ধে যুঁজ দিয়াৰ আহ্বান জনাইছে। সংগঠনটোৰ নেতা জেনেৰেল বাউকেৱাৱে বহুকেইটা বিদ্ৰোহী সংগঠনলৈ লিখা পত্ৰত এই বুলি উল্লেখ কৰিছে যে বিগত ৭০ বছৰ এনে সুযোগ অহা নাছিল। এতিয়া সেনাৰ বিৰুদ্ধে ঐক্যবদ্ধভাৱে যুঁজাৰ সময় আহি পৰিছে। ম্যানমাৰত সেনাৰ অভ্যুত্থানৰ পাছত গণতন্ত্ৰকামী নাগৰিকৰ প্ৰতিবাদত গুলী চলাই থকা বিভিন্ন স্থানত অভিযান চলাই ৭০০ৰো অধিক লোকক হত্যা কৰা হৈছে। বাতৰি অনুসৰি ইমান সংখ্যক লোকক গুলীয়াই নিহত কৰাৰ উপৰিও এতিয়ালৈকে ৩০১২ জন লোকক কাৰাবন্দী কৰি ৰখা হৈছে। তদুপৰি ৬৫৬ জন লোকৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা জাৰি কৰা হৈছে। এইসকলৰ ভিতৰত আছে দেশখনৰ ৰাজনীতিক, চেলিব্ৰিটি তথা সাধাৰণ নাগৰিক। উল্লেখযোগ্য যে যোৱা নৱেম্বৰত অনুষ্ঠিত দেশখনৰ নিৰ্বাচনত প্ৰবঞ্চনাৰ অভিযোগ তুলি ম্যানমাৰৰ সেনাবাহিনীয়ে যোৱা ১ ফেব্ৰুৱাৰীত ক্ষমতা দখল কৰে। সেনাই দেশখনৰ ৰাষ্ট্ৰপতি উইন মিন্ট তথা তদানীন্তন সাহসীয় দলৰ NLDৰ নেত্ৰী আং চান চুকীকে ধৰি শীৰ্ষ ৰাজনৈতিক নেতাসকলক গ্ৰেপ্তাৰ কৰে।